আৰম্ভ কৰিবলৈ লৈছিলোঁ দদুক মদ লাগেই কি ক'ব দদ নেখালে থাকিব নোৱাৰিব নেকি মই ৰাতিপুৱা ছটা বজাত হাত কপে আৰু দদক পোনে পোনে সুধিলে আৰু দদুৱে ক'ত মদ খায় মই হাত কপে মই ইয়াত নহয় বাঁহ ফলাই গ'লে হ'লেও মই দেউৰীয়া মদু কথা

চত মাহে টকাকে বৃদ্ধ পেঞ্চন দিছে

দাইটি কলপা ফুলা লাগিছে আপুনি ফুলিছে নেকি দাইটি না মোৰ এই চছমাখন পিঠিয়ে মই এনেকুৱা দেখিছো নাইটি আপুনি ফুলিছেহে দেই ফিটকি দিয়া চোলাই খাইহে আপুনি চাবচোন ফুলিছো নে চাওচোন এশ ত্ৰিশ খাইছো মই ককিলাম ঘৰত শান্তি আচামৰ ওচৰত মই মিৰি গাঁৱত এশ ত্ৰিশ মদ খাই এতিয়া জিন্দাই আছো বা আহে মদ খালে ওলাই আহে বুলি কয় যে হ'ল নকওঁ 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 বুলি কৈ আহি পেলালে বা পেলাই যে বন্ধ হ'ব আপুনি গম পাই নাই নাপায় মই নাখালে মই মৰি যাম কালি মই ৰাতিপুৱা বিচনাবা উঠিব নোৱাৰো সত্যকাৰ ডাইটিক লগ পাই ভাল লাগিলে আজি অনুষ্ঠানটো কৰিবৰ মজা লাগিছে খালি মই আমাৰ ডাইটীক লগ পাইছো যেতিয়া আমাৰ ঘৰলৈ মাতিছে যাম মা কি ৰাইচ দাইতি আমাৰ ঘৰলৈ যাব এপাক খালি আমাৰ ঘৰত চুলাই খাবলৈ দাইটিক লগ পাই ভাল লাগিলে আজি অনুষ্ঠানটো ইমানতে সামৰণি মাৰিছোঁ আৰু কেনে পালে আপুনি জনাব ভাল লাগিলে লাইক আৰু কমেণ্ট কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নেপাহৰিব ভিডিঅ' বনাবলৈ তেতিয়া অলপ সুবিধা হ'ব এতিয়া ইমানতে এৰিছো আৰু দাইটি বহুত বেয়া যি দি কৈ দিয়ে সেইকাৰণে দাইদি কেতিয়া লৈ আহিছোঁ